নমস্কার। কবি নলিনী বালাদেৱী বাইদেউলৈ শ্ৰদ্ধাঞ্জলি জনাই আজি তেওঁৰ এটি কবিতা পাঠ কৰিবলৈ লৈছো। কবিতাৰ শিৰোনাম জন্মভূমি। মেলিলো প্ৰথম চকু তোমাৰ কোলাতে আই, জনমৰ আদিম পুৱাত মুদিম আকৌ চকু তোমাৰ কোলাতে শুই, জীৱনৰ শেষ সন্ধিয়া মৰাৰ পিছতো যেন পাওঁহি আকৌ ঠাই, চেনেহৰ শীতল কোলা ভাগৰুৱা আত্মাই শেষৰ জিৰণিলৈ জিৰাবহি তোমাৰ ছায়া। পক্ষী হৈ আকাশৰ বুকুত ফুৰিম উৰি, বাহলম ওখ বিৰিখত পুৱতিৰ লগে লগে জগাম তোমাক নীতি বনৰীয়া সুৱতি গীতত। আকাশৰ তৰা হৈ ৰহ লাগি চাম ৰৈ সেউজীয়া শুৱনি জেউতি, জোনাকত মিল হৈ বিমান পথত ৰৈ পৰে ৰাতি কৰিম আৰতি। হিমালয় পৰ্বতৰ শুকুলা টিঙত গৈ ফুলিৰম মানসী বিলত, মলয়াৰ চোৱৰত পাৰিজাত ৰেণুহানি ফুলাম তোমাৰ চৰণত। নদী হৈ পখালিম দুখানি চৰণ নীতি, মাটি হৈ মিলিম বুকুত সনোৱালি মেঘ হৈ ৰঙা হাঁহি বিৰিঙাম হেতা পৰা দুখনি উঠত। তোমাৰ ই ধূলি বালি তোমাৰ আকাশ বায়ু, আই মোৰ সৰগৰ বাস, তুমি মোৰ মৰতৰ পুণ্য মুকুটিৰ ভূমি, তুমি মোৰ তীৰ্থৰ প্ৰভাস। অ মোৰ চেনেহী দেহ তোমাৰ দুখীয়া প্ৰজা, ৰচাতাত শান্তিৰ সৰগ কোত পাম এনে প্ৰীতি, সৰল প্ৰাণৰ ভাষা সেৱাৰ মহিমা মই ত্যাগ। দুখীয়াৰ ভগা প্ৰজা একোখনি তীৰ্থ তাত, একোখনি পুণ্যৰ আশ্ৰম, মৰিলে পুনৰ আহি দুখীয়া দেশত মোৰ লওঁ যেন পুনৰ জনম।